আজি বাসুদেৱ আহিছো বাসুদেৱত মই মইনাৰ হৈ এখন শৰাই আছিলে তাৰ বাবে আহি আছো ৰাইজ মইনাক দেখাই দিয়া শুনা ক'ত আহিছা এয়া আমি আজি আহি উপস্থিত হ'লোহি আৰু আপোনালোকক জনাওঁ যে বাসুদেউ থান ঐতিহ্যমণ্ডিত বাসুদেউ এই থানখন ঢকুৱাখানা মহকুমাৰ গোসাঁই মৌজাৰ দক্ষিণ অঞ্চলৰ বেবেজীয়াত অৱস্থিত ৰাজ্যবাসীৰ ধৰ্মপ্ৰাণৰ সকলো ৰাইজেই লগতে দেশ বিদেশৰ বিভিন্ন ভক্ত আহি এই অন্যতম বৈষ্ণৱ উপাস্য দেৱতাৰ বাসুদেউ থানত সকলোৱে সেৱা আগবঢ়ায় আৰু এই থানভাগৰ প্ৰথম অৱস্থাত নৰৱা সত্ৰ বুলিও জনা যায় বুৰঞ্জী প্ৰসিদ্ধ এই থানখনত মূৰ্তিসমূহ বহু পুৰণি আছিল আৰু পুৰণি সেই থানখনৰ মুখ মূ মূৰ্তিভাগ চুতীয়া ৰজা সত্যনাৰায়ণৰ দ্বাৰা প্ৰতিষ্ঠা কৰা হৈছিল বুলি জানিব পৰা যায় পূৰ্বতে সত্ৰৰ ভূমিভাগ তেৰশ বিৰান্নব্বৈ খ্ৰীষ্টাব্দত শদিয়াৰ ৰাজ্যৰ চুতীয়া ৰজা নৰনাৰায়ণে বিষ্ণু পূজা কৰিবলৈ নাৰায়ণ দুৰ্যক দান কৰিছিল বুলি জনা যায় সেই পিছত বানপানীৰ কাৰণে মন্দিৰভাগ বেলেগ স্থানলৈ চৈধ্যশ এক খ্ৰীষ্টাব্দত ৰজা লক্ষ্মীনাৰায়ণে নতুন মন্দিৰ প্ৰতিষ্ঠা কৰিব কৰিলে বুলি জনা জানিব পৰা যায় আৰু এই মন্দিৰভাগত দেশ বিদেশৰ পৰ্যটকৰ লগতে প্ৰতি বছৰে নেপালৰ পৰা বিভিন্ন ভক্ত ইয়ালৈ আহে বুলি আমি জানিব পাৰিছোঁ আৰু প্ৰতিবছৰে মাঘী পূৰ্ণিমাত এই মন্দিৰভাগত বিশেষকৈ পালনাম আয়োজন কৰা হয় বুলিও আমি জানিব পাৰিছোঁ এনেকৈ আমি সকলো আহি ভগৱানৰ ওচৰত সেৱা ল'লোঁ আৰু আমাক মন্দিৰৰ পৰা প্ৰসাদ আগবঢ়ালে সেয়াও ল'লোঁ সেৱা কৰিলোঁ লগতে আৰু এনেদৰেই আমি ম মন্দিৰভাগ দৰ্শন কৰি কৰিলোঁ আৰু আপোনালোকক ভাবিলোঁ এনেকৈ অকণমান দেখাওঁ আৰু কথাখিনি জনাওঁ বুলিও মনলৈ আহিল এনেকৈ কিছু দৰ্শন কৰাৰ পিছত ম মন্দিৰভাগ দৰ্শন কৰাৰ পিছত আমি পুনৰ ঘৰলৈ উভতিলোঁ গতিকে আজিলৈ মই মোৰ ভিডিঅ'টো এনেদৰেই আপোনালোকক দেখুৱাৰ চেষ্টা কৰিলোঁ ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু কিছু কথা অকণমান হ'লেও কথা জানি এই কথাষাৰ ক'লোঁ কিবা যদি ভুল হয় ক্ষমা কৰিব আজিলৈ আহোঁ ধন্যবাদ আইতা ঘৰ কোন জেগা ওচৰতহে ন আপুনিও দোকান দি আছে ভাল লাগিছেনে দিয়া